মই আচলতে কোন? মই আচলতে কোন? ভাল প্ৰশ্ন। ধৰক এই এই ব্যস্ত মহানগৰীৰ ব্যস্ত অলিয়ে গলি দি আপুনি আপোনাৰ ব্যস্ততাৰ মাজেদি শুননা মাৰি যোৱা মানুহজনেই মই, তেতিয়া হয়তো আপুনি মানুহজনক এবাৰ ঘূৰি চাব, নাচাবও পাৰে দেই, কিন্তু মই ভাবোঁ মোৰ বিষয়ে জনাৰ সেইটোতকৈ অধিক আগ্ৰহৰ মুহূৰ্ত আপুনি জীৱনত কেতিয়াও নাপায়। হা, মই কোন, ক'ত থাকোঁ, কি কৰোঁ, কাৰ কাৰ লগত উঠো বহোঁ, মোৰ জীৱন কেনে কেনে পৰিস্থিতিৰ মাজেদি পাৰ হৈ গৈছে, এইবোৰ আপুনি কেতিয়াও জানিব নিবিচাৰে। স্বাভাৱিক আপুনি জানিব নিবিচাৰে, কাৰণ ময়ো আপোনাৰ বিষয়ে জানিব নিবিচাৰোঁ। ঠিক, আৰু আমাৰ সেই খুন্দা মাৰি যোৱাৰ মুহূৰ্ততো, মানে মোৰ আৰু আপোনাৰ সেই খুন্দা মাৰি যোৱাৰ মুহূৰ্ততো আপুনিও মোৰ কাৰণে সেই একেই যিটো মই আপোনাৰ কাৰণে আছিলোঁ। হা, অপৰিচিত।